হেল্ল' ৱেলকম টু পটাইজ লজিচিচন মই পটাইছ ছাৰ দেখোন আজি আলোচনা কৰিব আপোনাৰ প্লছ টু ফাষ্ট ইয়াৰ লজিক যিটো গ্ৰাউণ্ডছ অফ ইণ্ডকচন গ্ৰাউণ্ডছ অফ ইণ্ডকন আমি মেটেৰিয়েল গাউণ্ডছ ইণ্ডকচন ডিছকন কৰিব এতিয়া বহুত ইম্পৰ্টেণ্ট অঁ গোটেই হ'ল অবজেভেশ আছিলে এক্সপেৰিমেণ্ট देखिए आपको बुझे मैंने ध्यान सकते शुणिले आपजे बुझीपरि आने एक्जामपल सकते सहज में बुझाने चेस्ट करेंगे बस आपंट्यू भिडियो देखी चलां आल्कू को सब्सक्राइब फलो करेंगे अधिक आवश्यक आप टेलीग्राम ग्रुप सब दीप जइन करते सबकी पीडफ एवेलेबुल चलते डिस्कस कर आज मेटल ग्राउंड मेटाल ग्राउंड रो केप्ट লজিক বা আপোনালোকৰ লজিক আ ফিলোচফি যদি বুজাবিপা অবজৰ্ভেচন অবজৰ্ভেশ্যন গোটেই এমি জিছ দেখোন অবজৰ্ভেশ্যন ইজুলেটেড এণ্ড আনবায়ছেপচন অফ ইভেণ্ট আণ্ডাৰ দা নেচুৰাল কণ্ডন ফৰ দা ডেফিনেট পৰপজ গোটেই লাইন মই সব কি কৰি দি তাৰ মুখ্য কথা মোক যেতিয়া ইয়াৰ কাৰেক্টৰটো কৈ মন ৰখি দেখোন অবজৰ্ভন ক'ৰ গোটেই ইটি ই ৰেগুলেটেড পচেপচন ৰেগুলেটৰ মানে আপোনাৰ ইয়া গোটেই আপোনাৰ এমি কৈলে হ'ব নেকি মানে পৰিৱেশকু বেছ কৰি গোটেই নিয়ন্ত্ৰিত প্ৰত্যক্ষ অনুভূতি কৰিব নিত আপোনাৰ হিচাপত আপোনাৰ চিলেক্টিভ ৱেৰে কৰিব নহ'লে আপোনাৰ সেই খালী দেখিছিলে গোটেই হ'ব নাই বোলে প্ৰাকৃতিক পৰিৱেশ নেবেব তাৰ আপোনাৰ নিৰ্দিষ্ট লক্ষ্য ৰব তাৰপৰা আপোনাৰ নিদিয়ে কৰিবজেৰবেশন কৰিব কণ্ডন গুড়া হ'লে সেইটোৱে মনেৰী সেইটাই হ'ল ক'ত অবজৰভেচন কোৱা माने खाली देखी गोटे गोटे धर जो गोटे कुर चार्टा जाओ कुेर त पाला जामें देखी दे ले ना, कुकुरे केतनाना कूको जाऊँच गोटे माँ मा, कुर जा र तर তাৰ চাৰ্টাৰ পি যাওঁ এতিয়া কৈছিলে কিন্তু অবজেকচন ক'ত তাক আমি পঢ়িলে দেখিবা আমাৰ লক্ষ্য ৰহা দৰকাৰ কুকুৰৰ ক'ত আমি দেখিব কুকুৰটি আমি তাৰ পিছত ৰং দেখিব ন পিল দেখিব যা আমি দেখিব লাগিব ৰেগুটৰ ৱে ৰ দেকচন কয় নহ'লে এতিয়া খালী দেখিছিলে হ'ব নাই কিন্তু চাহ আমি কৰি পাৰিবা নাই অবজেকচন গোটেই ৰেগুলেটৰ ৱেৰে হ'ব দৰকাৰ সেই পাৰ্চেপচন কেতিয়া হ'ব পাৰ্চেপচন এমি গোটেই জিছত ক'ত পাৰ্চেপচন এই যে সোৰ্চ অফ নলেজ

ষ্টেন চৰকাৰী মাধ্যমেৰে যি আখি দ্বাৰা হওক কান দ্বাৰা হওক যে কোনো চেন চৰকাৰ দ্বাৰা যি ৰিচ কৰিছিল আপুনি কিছু পৰছেপ্ট কৰোঁ তাক এসটৰ্নাচেপ্ছন কোৱাচোন কোনো ফেক্ট হ'ব কি যে কোনো ঘটনা হ'ব আপোনাৰ সেইটোক দেখিব আ ইণ্টাৰনাল পৰচেপ্ছ ইচেপ্ছন কোৱা বা ইণ্টাৰ্না পরসেপশন সেইটা হচ্ছে মেক্টাল স্টেট মানসিক যে অবস্থা ফিলিং হব কি পেন হব হ্যাপিনেস হব সর হব এগুলো কিছু নেই আমার মনে ভিতরে কথা আমি শুনলাম আমার মনে ভিতরে যে ফিলিংটা আসছি সেই ইন্টার্না প্রসেপশন যে দুঃখ আসছু আসছু মাধ্যমে আমি পরসেপশন করছি তো এই পরসেপশন করা আমি অবজর্ভসন বেস করছি অর্থাৎ এটি যে রেগুলেটরি পরসপশন এ পরসেপশনটা কম আপনি আইদার করু কি ইন্টারনাল করু কিন্তু এই যি প্ৰচেপচন হ'ব ৰেগুলেটৰ হ'ব নিত ৱে যদি আমি কৰিব আৰু নিৰ্দিষ্ট লক্ষ্য মাধ্যমৰ কৰিব ত'লে আমি লক্ষ্য সাধন কৰিব ত'লে তাক অবজৰভন বুলি কয় মূল কনচেপ্ট বুজি পাৰিলে অবজৰ্ভচন ক'ত ন গোটেই পৰচেপচন কৰিব কিন্তু পচেপচন ৰেগুলেট ৱেৰে এতিয়া হ'ল কথা পৰচেপচন কৰিব কিন্তু ৰেগুলেট ৱেৰে বা আপুনি নিন্ত্ৰিত উপায় কৰিব কাৰেক্টৰ পাঁচটা আছে বা ছটা আছে সেইটাই হ'লে ইম্পৰ্ট আমাৰ পৰীক্ষাৰ এই কাৰেক যদি জানিব পৰীক্ষাৰে আপুনি সহজতে আনছৰ কৰি পাৰিব কিন্তু আপোনাক এক্সাম্পলি মনে ৰখিব প্ৰথম কাৰেক্টৰ ক'ত কওঁ যে অবজরভেসন ইজ এ রগুলেটেড পরসেপশন এবার কহিলি রেগুলেটর কেন কনসিসলি আপনার মাইন্ড স্থির করি আপনার গোটে লক্ষ্যক লক্ষ্য আপনি এডে স্যাডে করি না রেগুলেটর বা নিয়ন্ত্রিত ওয়ে যদি আপনার কোশি জিনিসক লক্ষ্য করছেন বাসেপ্ট করছেন তাহলে তা কে প্রথম ক্যারেক্টর কোট না রেগুলেটেড পরসেপশন হওয়ার দরকার প্রথম এই কন্ডিটা এই ইয়েটা মনে রাখবে কোটা কে এই যে লাইন

বুজি পাৰিলে যেতিয়া আপোনাৰ গ্ৰহ মানৰ কথা আপোনাক ক'লে দেখুচুন বা কোনো মানে তাৰাপুঞ্জ কথা দেখিব বেছ কৰিব আপোনাৰ কোনো প্ৰিজুডাইজ দ্বাৰা বা সুপৰ্টিচন দ্বাৰা প্ৰভাৱিত হ'ব নাই বায়ছ দ্বাৰা আপোনাৰ ফ্ৰী হ'ব দৰকাৰ এইটো অবজেকচন যে কয় এটা ফ্ৰী ফ্ৰম বায়ায়স হ'ব এই টৰ্মট ফ্ৰী ফ্ৰ আনবায় অৰ্থাৎ গোটেই ট্ৰম হ'ল ফ্ৰী ফ্ৰম বা নহ'লে লিখাই থাকিব যা আপোনালোকে মনে ৰখিব অবজৰ্ভেন ইজ পৰছে আণ্ডাৰ দ নেচুৰাল কণ্ডন এইটো মানে ৰখিব এইটো গোটেই বহুত ইম্পৰ্ট এক্সপেৰিমেণ্ট আৰু অবজৰভেচনটো কমেয়াৰ কৰিবলৈ এই মে মুখ্য পইণ্ট হ'লে এটা নেচুৰাল কণ্ডিছন হেৰি অবজেভন আপোনাৰ কৰিবি আপোনাক কিছু আৰ্টিফিচ তিয়াই কৰিব পাৰিব যে নেচুৰাল হি আপোনাৰ দেখিব ধৰ য'ত আপোনাৰ ঘড়ী বছা দেখিবলৈ সেই নেচুৰাল জিছক আপোনালোক লক্ষ্য কৰি নেচুৰাল টাইমেৰে হেৰি এটা আপোনাৰ ফ'ল' কৰিব নেচুৰাল কণ্ডিছন হি পাৰিব गोटे अब्जरसन ये गोटाईट इंपोर्टा पॉइंट ही आप रेगुलेटर परसेप्शन हम सिलेक्ट हम डेफिनेट पर्पज्र हम फ्री फ्रम बायस मैंने नाचुरल कंडिशन हिम अब्जेपन हम आ गए कौन अबजेसन रिक्वेस्ट थ्री थंग्स कौन, कौन दर नि अब्जर्विंग माइंड दरकार आगे माइंड टाइम कौन माइंड मेंबजर्व करा किए अबजर्व करो अब्जेक्ट अब्जरसन कोब्जेक्ट कोबजर्व करेंगे और एक्ट अफ अबजर्वेशन कौन एक्शन केमती उपाय आपड़ी अबजरभसन कर तीन टाइपा प्रोसेस जिनस ढेल अबजरवशन कर

যথেষ্ট হব না না তো সহ কখন না অবজর্ভিং মাইন্ড অবজেক্ট আক্ট এই তিন সহ আবার কে হয়ে পাব না ইন্টেলেকচুয়ালি সাউন্ড রাখার বডিটা তারপর অবজর্ভর ইন্টেলেকচুয়াল সাউন্ড বডি রাখবা দরকার তারপর সাউন্ড মাইন্ড বডি রাখা দরকার তাৰ তাৰপৰা কোন মৰাল জিছ ৰ মৰাল হ'ব দৰকাৰ কোনো নিৰপেক্ষ ভাৱে কাম কৰা দৰকাৰ দিলে অবজৰ্ভটা ঠিক ঠাক এই অবজৰভেচন কাৰেক্টৰিষ্ট এই তিনিটা এই যি ছা কাৰেক্টৰিষ্ট কলে এই ছইণ্ট মনে ৰাখিব নহ'লে আপোনাৰ মনে ৰখিব ক' ন আপোনাৰ যুখ্য জিছ অবজৰভেচন আজি কোচন আপোনাৰ আচপাৰে যেতিয়া ফালেচ অফ অবজৰভেচন এৰৰ কোন আপাৰে এই যি অবজৰ্ভ আমি দেখিবা জিছ দেখিব ফাচি আমাক ফ'ল' কৰিবাচি হি পৰীক্ষা আপোনাৰ বহুত থাকো ফেছ কৰিব फालासी है गोटे बड़ चप्टर है फालासी छोट नहीं बहुत बड़ चैप्टर ए फाला बहुत गुड़ा विभिन्न प्रकार फालासी ए ये गोटे फालासी हि चैप्टर हे फालासी अंतर्भूत अच्छी अच्छी आज जो अब्जरस पच्चीस अबजेसन फालासी में मुझे कहीदे परीक्षा ये निश्चित आम मैंने पे हंड्रेड परसेंट कौन आती निहाँ फालासी गए क्वेश्चन निहाँ पाए अबजेपन हो कि जो फालासी गई पाए अबजर्वसन जानते फालासी अब अबजेपन एर कौन मेल कहे दुई प्रकार अबजेसन फालासी आलासी मैंने भूल कौन आम देखा भूल कर फालासी अब माल अबजर्भन प्रथम कौन मल अब्जेक्शन मालल मैंने कह रंगली परसिव समथिंग एज समथिंग अदर देन देट इट इज अर्थात रंगली आम से जिस रिशिव कराए से आम माल्जेस कहवा माल मल प्राक्ट शु रंग जिन जरा बुजिए एमपी आप गोटे परीक्षार एग्जाम देने शुद्ध से पीटा एमपी होगा एमपी रहा मल प्राक्ट कौ मल मैंने कौन रंग आप रंग जिन कर रंग है तो रंगली जब परसिव करते कौन कह मबजन ए परसिव ए पीस अफ रफ एज ए स्नेक जमीन एक्जामपल कौन हो पाया गोटे साप को

अबजर्व इंडजुआली गोटे व्यक्ति ही केवल जैसे रंगली मैंने अबजर्व करेंगे से ही आप जानते हैं इंडिजुआल मालावज से ही कथा कथे आप रंगली रिसीव करेंगे रंगली परसीव केंगे समथिंग को जैसे हेबा दैट इज कल्ड मालवजेसन तेल माल इंडजुआल के इन एन

হলদিয়া নাই হ্যাঁ পারসেপশন অফ এ পিস অফ সেল এজ এ পিস অফ সিলভার বেলা বেলা আপনার সামুকা বি সিলভার ভেয়া দেখা হচ্ছে বুঝিপাল না কিনা আপনার দি রং পারসেপশন অফ এ এজ এ স্নেক बेल बेल कौन कौन स्नेक आप रास्तार जाऊँच आप देखा दौड़ साफ दौड़ीटा साप भले देखा एक को तो आपने ये एक्जामपल जैसे व्यक्तिगत भावलोले से माल मैंने ये करूँ मैंने फल्स करुँच देखुचे रंग ओर देखे दूसरे से मल अबजेसन अब इंडल मल अब्जेक्शन जाब्बा बेस्ट एक्जापल जोटा लिखी आज जंडस क्या मैंने देखे आज सहज सबकि कंपेरेटली मन रखे एटा भी आ पीस अफ़ पीस अफ़ रफ एज स्कटा भी मलबेसन भी जाऊँ कि जंडीसटा मन रखे कौन हम इतना व्यक्तिगत भाव आपने गोटे व्यक्ति को जो जंडसूर कहती हिंसा

কী বা অভার্লুক করে দি উপরে দেখ পড়ু কেউ ফেল করু যে কোনো সেই জিনিস সমথিং অবজর্ভ কর এই দুইটা জিনিস দেখুন পুরো অভার্লু বেড়েবে জিন্তি যদি কনসেপ্ট করি আমি জিনিস অবজর্ভ ফাইন্ড আউট করছি তাহলে দ্যাট ইজ নন অবজর্ভেশন ঠিকসে দেখুনে মা অবজরশন কোথাও দেখুছি হলে রঙ দেখে এটি কখন দেখে অবহেলা করদেছি সেটা নন অবজর্ভেশন এটা মধ্যে এই মধ্যে প্রথম এ ভিতরে দুই প্রকার ফেলা অন অবজরভেন গোটা হলো ফালোসঅ নন অবজর্ভেশন অফ রিলিভেট ইনস্টাঁট নন অফ सार्क इन फाला सब नन अबजर्वस रिलिभेन्स सब्सटा कौन वन नेग्लेक्ट ओरलुक और फेल टू अबजर्व द रिलिन्ट इन जो रिलिभेन्ट जो दरकारी अबसटांस নেগ্লেক্ট কৰিছোঁ সেই ক্ষেত্ৰত হ'লে নেগ্লেক্ট কৰিব তেতিয়া ৰিলিভেণ্ট একজামটো সবুথেৰে নেগ্লেক্ট কৰিব কিন্তু ৰিলিভেণ্ট ইনষ্টটো যেতিয়া নেগ্লেক্ট কৰিব ৰিভেণ্ট নন অবজেকশ্যন ভিতৰত যিব আপোনাৰ নন অবজেকচন অপচন থাকিব কিবা আপোনাৰ নন অজেকচন অফ ৰিলেণ্ট ইনষ্ট আপোনাক জানিব এই পূৰা লাইনটা লেখেনী মেইনলি এই লাইনটা লেখে নন অবজে লেখা আৰু মাল অবজেচন লিখি থাকে তোমাৰ মাল অবেশ্যন মানে দুইটা প্ৰকাৰে দুইটা যিহেতু পঢ়িলে আপুনি জাতিপাৰি নন অবজেচন লেখিলে আপুনি দুইটাৰো যি পকিলে আপুনি জানিব এগ্জাম্পল কণ ওৱান ফাইণ্ডিং এ ফিউ ষ্টুডেণ্ট অফ এ স্কুল টু টু বি সিনসিওর ইফ দি ইনসপেক্টর অফ স্কুল কনক্লুড দ্যাট অল দ্য স্টুডেন্ট অফ দ্য স্কুল আর্ সিনসিওর দেন হি ইজ রং হি হ্যাজ নট অবজর্ভ দ্যাট অদর স্টুডেন্টস হো আর্ট এট অ সিনসিয়র এটি গোটে কথা কেলা গোটে সে স্কুল ইনসপেক্টর ধর যে আসলে স্কুল কু চেকের দেখি পিলা আপনার স্কুলের সিনসিয়র আছে অর্থাৎ বহু ভালো পিলা সিনসিয়র অনেক কিছু পিলাক কিছু নাই অলপ স্বল্প পেলাই চেক কলে হাঁ চিনি শেষৰ সেই ফাইণ্ডআউট কলে কনক্লুড কল কণ কনক্লুড কলু ষ্টুডেণ্ট এই স্কুলৰ সুব ষ্টুডেণ্ট ত হাজাৰ ষ্টুডেণ্ট অঁ চাৰ্জশ ষ্টুডেণ্ট অঁ পাঁচশ ষ্টুডেণ্ট পাঁচশ জুডেণ্টটো চেক কলা ইনস্পেক্টৰ দেখি ভাল পেলাই সব তু চবগ ভাল পিলা থাকিব সেই কনক্ল কল তে এই জাগাৰ ক'ৰ কলনি সব পিলাক সেই চেক কালি কেৱল ফিফিট ষ্টুডেণ্ট চেক কল আ চাৰিশ পাঁচশক লেপট কৰিলে যাফিলাকে কি নেগলেক্ট কল বা ফেল কলা খালী জছ উপে দেখি কা সবিলা এই স্কুলৰ ভাল পেলাই এইটো ৰং কালে তুমি এই ভাল অবজেকচন যেতিয়া যি জাগাৰ হ'ব নে অবজেকচন ক'ত কোৱা হ'ব ন আপোনালোকৰ ৰিলিভেণ্ট জিছা ছাৰ দিয়া হ'ল নন অবজন ভিতৰত ৰভেণ্ট ন অবজেকচন এটা যাব বুজি পাৰিলে তাৰপৰা আগ গোটেই দেখা ক' ফালি অফ নন অবজৰভেচন অফ এচেনচিয় চাৰ্কুমিটাৰ ক'ৰ হ'ব এচেনচিয় যেতিয়ালৈ আমি ছাৰিডাব ক'ত ইফ অভালুক অৰ্ নেগ্লেক্ট দ এচেনচিয়া চাৰ্কুমি এচেনচিয়া যোন নি দৰকাৰ সেই জি যদি ছাডিদেৱা লিংক উইত দ ইভেণ্ট ফিনোমা যে কোনো ঘটনা হ'ব সেই ঘটনাৰ যদি एसेनसीआल जिन जो बात करके चेस्ट कराया देख देखिए पलाइबा जहाँ ये सीटी आम कौन कर जो इंटर जो कौन सी इफेक्ट हो जाबी देखा अबजर्व करने चाहे तरह एसेंशियल सारकमस्ट बात करके जब आम अबजर्व करा कहलासी अफ् नन अब्जेक्शन अफ एसेंशियल सारकमस्ट ए स्टूडेंट फेल इन द एक्जामिशन गोटे पिलाटे एक्जामिशन फेल हो एंड दि प्राइट ट्यूटर इज बी रेस्पनसबुल्ल फर इट आम देखा प्राइवेट ट्यूशन ट्यूशन जी पाला से छा फेल है

বুঝবল টাইম ঠিকছে দনতলা বুঝবল কনস্ট্যান্ট নেগ্লেটিং দা স্টডি টাইম গিভেন টু দা টিউটর টু ট্রেন দা স্টুডেন্ট যত দিয়া होतলা সেই সময় যে টাইম তে দেছে টাইম তে অ্যাকচুয়ালি কো টাইম রে দিয়া होतলা পিলার কোন অবস্থা ছিলা সেই কো পাঠ পড়ত না ঘরে বুলুতলা কোন মোবাইল দেখলে এই সব কিছু নেগ্লেক্ট কইকে ডাইরেক্টলি টেস্টিং বাস্টো দবা রেসপন্সিবল এসেনশিয়াল কোয়ালিটি হলা কোন নেগ্লেজেন্সি রইবো পাঠ পড়ার নেগ্লেজেন্সি মুখ্য এসেনশিয়াল কোয়ালিটি কিন্তু এটি কোন কোলা না টেস্টিং বাস্টো কল দেল টেস্টিং বাস্টো কল দ্বারা এটা কোন এসেনশিয়াল সারকুমস্ট্যান্স বাত করি আমি অলগা জিনসু কোটি অবজৰ্ভ কৰি দিয়ে যাফল কি পেলাৰ আমি এইখিলে ক'ত নন অবজেচন এচেঞ্চিয়াকুৱেষ্টাৰি ফেছ কলে এটা ক'ত ন ফাচি অফ নন অবজেকচন এচেনচিয় চাৰকুৱা এতিয়া নন অবজেচন দুই প্ৰকাৰ আৰু মাল অবজেকচন দুই প্ৰকাৰ এই দুইটাইলা অবজৰ্ভেচন ভিতৰত ৰেক্সট পাৰ্টটো আমি এভেলেবল অঁ ক'ৰ এসপেৰিমেণ্ট অঁ বহুত ইম্পৰ্টেণ্ট আছে তাক আমি নেক্সট পাৰ্টটো বুজা এতিয়া কিন্তু আপুনি বুজিলে যে গোটেই হ'ল এৰৰ বা ফাল বুজিলে আমাৰ কাৰেক্টৰিষ্ট এই দুইটাই ইম্পৰ্টেণ্ট হ'ব আমাৰ পূৰা অবজৰভেচন মুখ্য পাৰ্ট হেল্ল' এৰৰ্ষ্ট্ৰি এৰ বা ফালচি দুইটা মনে ৰখিব এৰৰ মনে ৰখিলে বা আপোনাৰ কেৰেষ্ট্ৰি মনে ৰখিলে তেনে আপোনাৰ চহজেটি কুৱেশ্যন গুড়া এটেণ্ড কৰি পাৰিব ইয়াতে সম্পূৰ্ণ ভিডিঅ' আপোনাৰ ঠিক ঠাকে ভিডিঅ' বজাৰ ভিডিঅ'টো লাইক কৰোঁ চেনেলটো সবসক্ৰাইব কৰোঁ আৰু চাং মান সৈতে সেয়াৰ কৰোঁ টেলিগ্ৰাম গ্ৰুপ নি জইন কৰোঁ আৰু ফেচবুক পে দেখিলে ফল' কৰি দিয়া থেংক্স ফৰ ৱাচিং থেংক ইউ